Hello students, welcome to my class. আৰু আজি মই লৈ আহিছোঁ তোমালোকৰ ষষ্ঠমান শ্ৰেণীৰ ইংৰাজী পাঠ্যপুথিখনৰ লেসন 5 পাঠ 5 ৰবিনসন ক্ৰুসো। এই পাঠটি আমি আজি ধুনীয়াকৈ বুজি ল'ম, তাৰ পিছ আমি ইয়াৰ প্ৰশ্ন উত্তৰখিনিও কৰিম। ইয়াত কৈছে look at the picture of the cover page of a book and read what is written on it. কৈছে যে কভাৰ পেজ অৰ্থাৎ ওপৰৰ ফ্ৰণ্ট পেজখনত থকা পেজখন আমাক চাবলৈ দিছে আৰু কি লিখা আছে হেয়া পঢ়িবলৈ দিছে। The life and strange surprising adventure of adventure মানে হল দুঃসাহসিক কাম বা অভিযান। ৰবিনসন ক্ৰুসোৰ বিষয়ে ইয়াত লিখা আছে ৰবিনসন ক্ৰুসো of Torque mariner who lived 8 and 20 years all alone in an inhabited island on the coast of America. তেখেতে 28 বছৰ জীয়াই আছিল অকলশৰীয়াকৈ এটা দ্বীপত যিটো আছে আমাৰ আমেৰিকাত the mouth of the great river of Ornock যেটো অৰ্ণকুৰ আমেৰিকাৰ এখন ঠাইত এখন আইল্যান্ডত তেও 28 বছৰ অকলশৰীয়াকৈ জীয়াই আছিল। Having been kept on shore by seaweed where in all the men perished but himself. সামুদ্ৰিক যাত্ৰা যেটো যাত্ৰাত প্ৰায় সকলোৰে মৃত্যু হৈছিল যদিও ৰবিনসন ক্ৰুসো অকলে এজন আছিল যি তেওঁৰ মৃত্যু হোৱা নাছিল, বাকি সকলোৰে মৃত্যু হৈছিল। An account how he was left as a friendly delivered by আৰু তেখেতে কিদৰে 28 বছৰ কাল জীয়াই আছিল তেওঁৰ জীৱনৰ কিছু অভিজ্ঞতা আৰু এক্সপেৰিয়েন্স সমূহ ইয়াত দিয়া আছে। আমি তেওঁৰ জীৱনৰ এই দুঃসাহসিক অভিযানবোৰৰ বিষয়ে কিছু হলেও অলপমান আভাস ল'ব ইয়াত কৈছে let's read about an adventure of Robinson Crusoe. ৰবিনসন ক্ৰুসোৰ এডভেঞ্চাৰৰ বিষয়ে পঢ়ো আহা। let's read what happened to him one day. আহা পঢ়ো তেওঁৰ সৈতে এদিন এখন কি হৈছিল। ৰবিনসন ক্ৰুসো was an adventurer মানে ৰবিনসন ক্ৰুসো এজন এডভেঞ্চাৰাৰ আছিল। এডভেঞ্চাৰাৰ মানে দুঃসাহসিক কৰ্মী, দুঃসাহসিক যিবিলাক কাম আছে অভিযান আছে। he went on several voyages তেওঁ বহুতো সামুদ্ৰিক যাত্ৰাত গৈছিল। Unfortunately during one voyages the ship in which he was voyaging was destroyed. ভাগ্যক্ৰমে এদিনাখন যেটো সামুদ্ৰিক যাত্ৰাত তেওঁ গৈছিল যেটো শিপত অৰ্থাৎ যেটো জাহাজত তেওঁ গৈছিল সেই জাহাজখন ডেষ্ট্ৰয়েড হয় মানে ধ্বংস হৈ যায়। Luckily Robinson Crusoe reached in island safely. কিন্তু ভাগ্যক্ৰমে ভাগ্যৰ বলত ৰবিনসন ক্ৰুসো মৃত্যু নহয় আৰু তেওঁ সেফলি সেই আইল্যান্ডটোলৈ গৈ পায়, দ্বীপটোলৈ আহে। He spent 28 years there আৰু তেখেতে মানে ৰবিনসন ক্ৰুসোৱে সেই দ্বীপটোত 28 বছৰ জীয়াই। Serving on that island was not less than an adventure for him. আৰু সেই আইল্যান্ডটোত অকলে জীয়াই থকাটো বা সেই আইল্যান্ডটোত জীয়াই থকাটো এটা এডভেঞ্চাৰতকৈ কিন্তু কম নাছিল। His days were eventful আৰু তেওঁৰ দিনসমূহ মানে যিবিলাক দিন তেওঁ পাৰ কৰিছিল সেই দিনসমূহ খুব পৰিঘটনাপূৰ্ণ মানে বিভিন্ন ঘটনাৰে পৰিপূৰ্ণ আছিল। He kept a journal and carefully noted down almost everything he did and experienced there. তেখেতে লগত এখন জাৰ্নেল লৈছিল, ধৰিব পাৰা তোমালোকে এখন ডায়েৰী লৈছিল আৰু সেই ডায়েৰীখনত বা সেই জাৰ্নেলখনত তেওঁ সাৱধানে সকলো নোট কৰি গৈছিল যে তেওঁৰ লগত কি হৈছিল কি হোৱা নাছিল, সকলো তেওঁৰ অভিজ্ঞতা তেওঁৰ এক্সপেৰিয়েন্স সেইখিনি সকলোখিনি তেওঁ তাতে লিখি ৰাখিছিল। Here an account of the events of one day from his journal. This will give a glimpse of how adventure Robinson Crusoe days were on the island. এদিনাখনৰ কথা, এদিনাখন এটা এডভেঞ্চাৰ দুঃসাহসিক অভিযান, এদিনাখনৰ বিৱৰণ ইয়াত দিয়া আছে। কিদৰে তেওঁ সেই অভিযানটোৰ লগত মোকাবিলা কৰিছিল ইয়াত কোৱা হৈছে। I was at the entrance into my cave মানে মই মোৰ এই গুহা, কেভ মানে গুহা, যেটো গুহাৰ দৰজাৰ মুখ সেই দৰজাৰ মুখত মই সোমাই আছিলোঁ। All of a sudden আৰু হঠাতে কি হ'ল I was shocked something frightening আৰু হঠাতে মই shocked হৈ গলো, আচৰিত হৈ গলো কিবা এটা শব্দ শুনি। I looked around and saw pieces of earth from the roof, the cave and the edge of the hill coming towards me. মই দেখা পালো মোৰ চাৰিওফালে মোৰ চৌকাষে মই দেখা পালো যিবিলাক সৰু সৰু শিলৰ টুকুৰা সেইবিলাক ভাঙি ভাঙি মোৰ ওচৰলৈ আহি আছে। এটা জুকাৰণিৰ সৃষ্টি হৈছে আৰু কেভটো অৰ্থাৎ গুহাটোতো এটা জুকাৰণিৰ সৃষ্টি হৈছে। I was very scared. মই খুবেই ভয় খাইছিলোঁ। I thought I would die if I stayed in the cave any longer. মই খুব ভয় খাইছিলোঁ। মই ভাবিছিলোঁ আজি মোৰ মৃত্যু নিশ্চিত যদি মই এই কেভটোত অৰ্থাৎ এই গুহাটোত আৰু অলপ সময়ৰ বাবে থাকোঁ। I knew I was not safe in cave at that moment. মই জানিছিলোঁ মই সেফ নহয় সেই গুহাটোত, সেই সময়খিনিত মই সেই কেভটোত অৰ্থাৎ সেই গুহাটোত সেফ নাছিলোঁ, সুৰক্ষিত নাছিলোঁ। So I ran out of the cave to the open আৰু সেইবাবে মই সেই কেভটোৰ পৰা মানে সেই গুহাটোৰ পৰা দৌৰি বাহিৰলৈ ওলাইছিলোঁ।
As soon as I stepped on the ground, আৰু যি সময়ত লগে লগে যিটো সময়ত মই গ্ৰাউণ্ডত মানে মাটিত ভৰি দিছিলোঁ, যিডোখৰ ঠাইত মই ভৰি দিছিলোঁ, আই ৰিয়েলাইজড ইট ৱাজ এ টেৰিবল আৰ্থকুৱেক। আৰু তেতিয়াই মোৰ উপলব্ধি হ'ল যে এটা ভয়ংকৰ ভূমিকম্প হৈ আছে, যিহেতু এটা জোকাৰণিৰ সৃষ্টি হৈছে গ্ৰাউণ্ডত, মানে মাটিত এটা ভয়ংকৰ জোকাৰণিৰ সৃষ্টি হৈছে। দ্য গ্ৰাউণ্ড আই ৱাজ ষ্টেণ্ডিং অন শ্বুক টেৰিবল। যি ঠাইডোখৰত মই ভৰি দিছিলোঁ সেইখিনি ঠাইডোখৰ কি হ'ল, ভয়ংকৰ ধৰণে কঁপিবলৈ আৰম্ভ কৰিছিল। আই ড্ৰপড on the ground on my knees and hands. The violent motion on the earth made my stomach sick. আৰু যিডোখৰ ঠাইত মই ৰখি আছিলোঁ সেইডোখৰ ঠাইত ভয়ংকৰ জোকাৰণিৰ সৃষ্টি হোৱা বাবে তেওঁ বহি পৰিছিল, তেওঁ অলপমান বহি দিছিল। তোমালোকে চিত্ৰত চালে দেখা পাবা তেওঁ বহি দিছিল যে। The violent motion of the earth made my stomach sick. আৰু এই পৃথিৱীৰ এনেকুৱা এটা দৃশ্য চাই মোৰ মানে খুব ভয় লাগিছিল। মোৰ এইদৰে তেওঁ কৈছে, There were 3 major shocks at the about 8 minutes distance. আৰু তিনিটা 8 মিনিটৰ ডিষ্টেঞ্চ, 8 মিনিটৰ সময়ৰ পিছে খুব ডাঙৰ জোকাৰণিৰ সৃষ্টি তাত হৈছিল। দ্য আৰ্থকুৱেক ৱাজ ভেৰি পাৱাৰফুল। আৰু সেই ভূমিকম্পটো খুবেই শক্তিশালী আছিল। ইট কুড হেভ ডেষ্ট্ৰইড দ্য ষ্ট্ৰংগেষ্ট বিল্ডিং অন দি আৰ্থ। আৰু সেই ভূমিকম্পটোৱে পৃথিৱীৰ বা আটাইতকৈ ডাঙৰ বিল্ডিংবোৰো কিন্তু নষ্ট কৰিব পাৰিলেহেঁতেন। খুব শক্তিশালী এটা ভূমিকম্প আছিল বুলি মানে তেওঁ প্ৰকাশ কৰিছে। Deafening sound. It was the sound of big rock falling into the sea. I looked towards the sea. আৰু মই শুনা পাইছিলোঁ এটা ডাঙৰ শব্দ। It was the sound of big rock falling into the sea. আৰু সেই শব্দটো আছিল ডাঙৰ শিল, মানে ডাঙৰ শিলবোৰ কি হৈছে সাগৰত পৰি গৈছে। আৰু I looked towards the sea. তেতিয়াই সাগৰৰ পিনে চাইছিলোঁ। The sea was becoming fearful. আৰু তেতিয়া কিন্তু সাগৰখনো দেখিবলৈ খুব ভয়ংকৰ যেন লাগিছিল। I knew it was because of the earthquake. মই জানিছিলোঁ ভূমিকম্পৰ কাৰণে সেই সাগৰখন দেখিবলৈ খুব ভয়ংকৰ যেন লাগিছিলে। দ্য ট্ৰেমাৰ্ছ ৱেৰ ষ্ট্ৰংগাৰ আণ্ডাৰ দ্য চি দেন অন দ্য ছাৰ্ফেচ। মানে যিবিলাক ভূগৰ্ভ, মানে মাটিৰ তলত, যিহেতু তেতিয়া ভূমিকম্প হৈ আছিল, গতিকে তেওঁ কৈছে যে ভূগৰ্ভতকৈ কিন্তু সাগৰৰ ভিতৰখিনিহে দেখিবলৈ খুব ভয়ংকৰ যেন লগা হৈছে। দ্য চি এপিয়াৰ্ড এংগ্ৰি এণ্ড ভাইলেণ্ট। সেই সাগৰখন দেখিবলৈ খঙাল এণ্ড ভাইলেণ্ট, মানে খুব খঙাল যেন দেখিবলৈ লাগিছিল। এট দ্য ছেইম টাইম দ্য স্কাই ৱাজ কভাৰ্ড উইথ ব্লেক ক্লাউডছ। আৰু ঠিক সেই সময়তে আকাশখন ক'লা ডাৱৰেৰে আৱৰি পৰিছিল। দ্য wind started to blow and grew little by little to become a strong hurricane. বতাহবোৰো খুব জোৰকৈ বলিছিল, একদম ঘূৰ্ণি বতাহৰ সৃষ্টি হোৱা দি বতাহবোৰ বলিছিল। All of a sudden the sea was covered with foam. The shore was overflowed and trees were uprooted in hurry-flying manner. What a fearful sight it was. আৰু ঠিক সেই সময়তে যেতিয়া খুব বতাহৰ সৃষ্টি হৈছিল, কলা ডাৱৰেৰে আকাশখন ভৰি পৰিছিল, গছবোৰ উভালি পৰিছিল, খুব এটা ভয়ংকৰ মুহূৰ্ত হৈছিল তেতিয়া, কাৰণ গোটেই তাতে একদম জোকাৰণি সৃষ্টি হৈছিল। আৰু সেই দৃশ্যটো খুবেই ফিয়াৰফুল, খুবেই ভয়ংকৰ যেন লাগিছিল। দ্য ষ্টৰ্ম উইকেন আফটাৰ এ ফিউ আৱাৰ্ছ। আৰু সেই যে বতাহ বা সেই জোকাৰণিটো কিছু সময়ৰ পিছত অলপমান ৰৈছিল, বাট ডেট ডিড নট ব্ৰিং মি এনি ৰিলিফ এজ ইট ষ্টাৰ্টেড টু ৰেইন হেভিলি। কিন্তু সেই যে জোকাৰণি বা কম্পনখিনি ৰখি গৈছিল, সেইটোৱে মোক কোনো ৰিলিফ দিয়া নাছিল, কাৰণ ঠিক সেই সময়তে আকৌ খুব জোৰকৈ বৰষুণ আহিবলৈ ধৰিছিল। আগতীয়াকৈ গম পাইছোঁ কলা ডাৱৰৰ সৃষ্টি হৈছিল, গতিকে I went in and sat down in my tent. মই এতিয়া গুহালৈ যোৱাটো ঠিক হ'ব। It was raining heavier than before. আৰু যিহেতু আগতকৈ খুব জোৰকৈ বৰষুণ পৰিছে, I decided to go the cave. আৰু মই তেতিয়া ভাবিছিলোঁ মই এতিয়া সেই কেবটোলৈ, অৰ্থাৎ সেই গুহাটোলৈ যোৱাটোৱেই ঠিক হ'ব। I saw in the cave cautiously. মানে মই সাৱধানে সেই গুহাটোৰ ভিতৰত সোমাই গৈছিলোঁ। There was no more shocks. আৰু তেতিয়া কোনো জোকাৰণিৰ সৃষ্টি হোৱা নাছিল। I felt safe. আৰু তেতিয়া মই অলপমান সুৰক্ষিত যেন অনুভৱ কৰিছিলোঁ। I told myself what an adventure I had today. আৰু তেতিয়া মই নিজে কৈছিলোঁ, মানে ৰবিনসন ক্ৰুচোৱে নিজকে কৈছে, what an adventure, কি দুঃসাহসিক অভিযান এয়া, যিটো আজি মই দেখিবলৈ পালোঁ। I must celebrate my survival of the day. আৰু মই জীয়াই থকাটো আজি উদযাপন কৰিব লাগিব, মানে চেলিব্ৰেট কৰিব লাগিব যে মই আজিও জীয়াই আছোঁ ইমান দুঃসাহসিক অভিযানৰ পিছতো, সেইটো চেলিব্ৰেট কৰিব লাগিব। It was indeed an adventure of a very different kind. আৰু এয়া খুব বেলেগ ধৰণৰ এডভেঞ্চাৰ মই দেখা পাইছিলোঁ। ষ্টুডেণ্টছ, আশা কৰোঁ তোমালোকে পাঠটো সম্পূৰ্ণকৈ বুজি পাইছা। কিবা নুবুজা থাকিলে কিন্তু তোমালোকে মোক কমেণ্ট ছেকশ্যনত জনাব পাৰা, মই আকৌ ভিডিঅ'টো কভাৰ কৰাৰ চেষ্টা কৰিম। ইয়াৰ পিছৰ ভিডিঅ'ত আমি এই পাঠটোৰ গোটেইখিনি প্ৰশ্ন উত্তৰ কৰিম। আজিলৈ ইমানেই, ধন্যবাদ।